যেন আমি কালি হয়তো বিত্ত বিভাগৰ যেতিয়া বাজেট দিব তাত ওলাব তে আমি 25 তারিখৰ ভিতৰত আমি এডভাৰ্টাইজ কৰিম একেলগে এটা ব্লক ৰিক্রুটমেন্ট আমি 35-40,000 পাই যাম কিন্তু ইমান ডাঙৰ ৰিক্রুটমেন্ট হলে ক্যান্ডিডেটো 20 লাখ মান আহিব পৰীক্ষা পাতিব লাগিব হল মেনেজ কৰিব লাগিব ইনভেজিলেটৰ কৰিব লাগিব এটা ডাঙৰ উৎসৱ হ'ব ইন দ্যাট প্ৰসেস অকণমান সময় লাগিলেও গভৰ্ণমেণ্টৰ ইনটেনশ্যনটোতো কোনো কথা নাই আজি আমাৰ 10 মেৰ পৰা 10 জুনৰ ভিতৰত আমি এটা কৰ্মযোগ্য এটা এক মাহৰ অনুষ্ঠান পাতিব খুজিছোঁ এই সময়ছোৱাৰ ভিতৰতে পুলিচত 16,000 এপইণ্টমেণ্ট লেটাৰ আমি ডিষ্ট্ৰিবিউচন কৰিম এই সময়ছোৱাৰ ভিতৰতে আমি এডুকেশ্যন ডিপাৰ্টমেণ্টত 22,000 এপইণ্টমেণ্ট আমি হেড ডিপাৰ্টমেণ্টত আমি 10,000 এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচন কৰিম এইবিলাক চব ৰেডি হৈ গ'ল আমি ৰেডিও কৰিছোঁ আৰু লগত পৰীক্ষাও পাতি আছোঁ অৰ্থাৎ মোৰ যিটো টাৰ্গেট আছে 1 লাখ আমি 1 লাখত উপনীত হ'ম আৰু এইটোৰ ওপৰত সন্দেহ কৰি থাকি লাভ নাই গোল খোৱা কাৰবাৰ কৰি থাকি লাভ নাই য'ত সন্দেহ কৰিব লাগে তাত কৰক যে 1.5 লাখ দিব পাৰিব নে নাই দেট কেন বি এ কুৱেশ্যন 1 লাখত সন্দেহ কৰি লাভ নাই 1 লাখটোতো মই জুনত ওৱাইলেও জুলাইত শেষ কৰিমেই এইটোতো আৰু কোনো কথা নাই আৰু আজিলৈকে পাব্লিক লাইফত যি কথা কৈছোঁ তাৰ পৰা পিছ হুকি যোৱা নাই আৰু আমি পিছ হুকি নাযাওঁ উইল ষ্টেণ্ড বাই আৱাৰ কমিটমেণ্ট ইয়াত কোনো কথাই